90,000 টাকা দিব লাগিব 90,000 নতুনত কিমান যায় নতুনত 6 লাখ মান যায় নতুন 6 লাখ টাকা আছে এই গাড়ী তো গাড়ীখন যেনেকা আছে তেনেকা যদি লয় 1 লাখ 20 দিয়া হৈছে এই গাড়ীখন নমস্কাৰ কি খবৰ সবৰে নতুন এটা ভিডিও লৈ আহি গৈছো আজি আছো মই বিপিএন মোটৰছ গুৱাহাটী যত পাব চাক কিমান কমাৰ্শিয়াল গাড়ী সব কমাৰ্শিয়াল গাড়ী যদি সেকেন্ড হ্যান্ডত বিচাৰি আছে ইয়াৰ পৰা আহি চাব পাৰে আৰু ইয়াৰ পৰা যদি গাড়ী পাৰচেজ কৰে চাব ভেৰিফাই কৰিব টেষ্ট ড্ৰাইভ ল'ব আফটাৰ ইউ সেটিসফাইড তাৰ পিছত পাৰচেজ কৰিব কাৰণ মই খালি গাড়ীৰ ইনফৰমেশন দিওঁ ডিটেইলত ইনস্পেকশন আপোনালোকে কৰিব যেতিয়া আহিব তাত ইয়াৰ যোনজন থাকিব সেলছত তেওঁৰো কোনো প্ৰবলেম নাই বলক আৰম্ভ কৰো আজিৰ ভিডিও আৰু সব গাড়ী ডিটেইলছ আপোনালোকক দিওঁ আমাৰ লগত আছে বিকাশে আমাক ক'ব এড্ৰেছ কিয়নো আপোনালোকে আহিব ক'ত আহিব কোন জায়গাত আমাৰ এড্ৰেছটো হৈছে আপোনাৰ চাওক যেটো গুৱাহাটী বৰাগাঁও যেটো বৰাগাঁও আপোনাৰ ওভাৰব্ৰিজটো বনাইছে যহত এটো এপল এক্সেলকে হস্পিটাল আছে তাতে আহিল তাৰ অপোজিট সাইডত বিপিএন টাটা মোটৰছ হয় বা এক্সেলকে হস্পিটালত গেটৰ সময়ত আহি মোক কল কৰিলে হ'ল তাতে থাকিবই নাম্বাৰ ফোন নাম্বাৰ থাকা কল কৰিলে হ'ল ওকে তো আপোনালোকে আহি কল কৰিব তেওঁৰ নাম্বাৰ দিয়া আছে বাকি এওঁ গাইড কৰি দিব দেৰি নকৰাকে গাড়ী ইয়াৰ পৰা ডিটেইল ষ্টাৰ্ট কৰি দিওঁ কক হয় আহক এখন গাড়ী দেখাও মই এখন হৈছে ইণ্ডিয়া V20 এখন BS6 ৰ গাড়ী 2020 ৰ গাড়ী এখন আপোনাৰ কাগজ পাতি এভৰিথিং ওকে আছে চকা প্ৰায় সব 50% 70% আছে গাড়ীখন চাওক ভিতৰতো সব ধুনীয়া হৈ আছে এখনৰ বিশেষ একো এটা কামো নাই তো এখন গাড়ীৰ প্ৰাইসটো ৰখা হৈছে আপোনাৰ 4,80,000 4,80,000 এই গাড়ীখন দিয়া হৈছে তাৰ পৰা ডিসকাউন্ট পাব যদি আপোনাৰ থ্ৰুতে আহে ওকে নেক্সট এখন আছে এখন BS4 ৰ মেজিক এক্সপ্ৰেছ এই গাড়ীখন আপোনাৰ কাগজ পাতি ওকে কৰি এখন গাড়ী 19 ৰ গাড়ী হয় এই গাড়ীখন দামটো ৰখা হৈছে 280 নেগোশিয়েবল তারপর নেগোশিয়েবল হবে ওকে তার পাছত এখন নতুনকে গাড়ী সোমাইছে এস মেগা এখন গাড়ী আপোনাৰ কমপ্লিট সব ওকে আছে রানিং গাড়ী বিশেষ একো এটা প্ৰবলেম নাই অলপ চলপ কিবা থাকিলে এটো ডিলাৰে আমাৰ কৰাই দিয়া যাব কামখিনি তো এই গাড়ীখনৰ প্ৰাইসটো ৰখা হৈছে 270 কি গাড়ী আছে নেক্সট এখন আছে চাওক বৰষুণৰ কাৰণে আমাৰ এই জায়গাটোৰ ষ্টকটো অলপ লেথৰা হৈ আছে অলপ অসুবিধা হৈছে তো এটো চাওক আপোনাৰ এস গোল এটো গাড়ীটো কমপ্লিট আমাৰ বডিৰ অলপ কাম আছে কামখিনি কৰাই দিয়াব কিন্তু গাড়ীখন BS4 ৰ হয় 18 ৰ গাড়ী হয় গাড়ীখন কাগজ পাতি এভৰিথিং কৰি গাড়ীখন 2.5 লাখত দিয়া হ'ব 2.5 লাখ হয় বডি বনাই কিনে ওকে তাৰ পাছত ডিসকাউন্ট এটা মিলাই দিয়া হ'ব ন নেক্সট কি আছে তাৰ পিছত আৰু এখন আছে চাওক এস মেগা এইখন 19 ৰ এস মেগা হয় এখন গাড়ী কাগজ পাতি এভৰিথিং কৰি গুটেই সব টিপটো হৈ আছে গাড়ীখন সাকে আগত পেন্ডেলৰ ভাড়া মাৰিছিল তো গাড়ীখনৰ কাগজ পাতি এভৰিথিং কৰি এইখন গাড়ী লাষ্ট দিয়া হৈছে 280 কোন চনৰ এটো 19 ৰ গাড়ী ওকে তাৰ পাছত ডিসকাউন্ট এটা পাব ওকে আৰু এখন আছে সুপাৰ এস মিন চাওক এইখন গাড়ী হৈছে 2018 ৰ গাড়ী গাড়ীখনৰ বডি অলপ কাম আছে বডিটো আমি কাম কৰাই দিম তো গাড়ীখন লম্বা বডি কাবাৰ যদি লম্বা বডি বিচাৰি আছে ল'ব পাৰে এই গাড়ীখন তো গাড়ীখনৰ কাগজ পাতি এভৰিথিং কৰি এইখন গাড়ী প্ৰাইসটো ৰখা হৈছে 2.5 লাখ টকা 2.5 লাখ টকা কোন ইয়াৰ 18 এটো 18 ৰ গাড়ী ওকে তাৰ পাছত আৰু এখন আছে মেগা এক্সেল বহুতে মেগা এক্সেল বিচাৰি আছিল আজি নতুনকৈ সোমাইছে এই মেগা এক্সেলখন গাড়ীখনৰ বডিটো লম্বা আছে তো গাড়ীখন আপোনাৰ 18 ৰ গাড়ী গাড়ীখনৰ কাগজ পাতি এভৰিথিং কৰি এইখন গাড়ীৰ প্ৰাইসটো হৈছে 280 নেগোশিয়েবল তারপর নেগোশিয়েবল হ'ব ওকে তার পিছত কি আছে তার পিছত আৰু এখন গাড়ী আছে চাওক সুপাৰ কেৰি আছে এই গাড়ীখন আপোনাৰ কাগজ পাতি এভৰিথিং কৰি গাড়ীখন আপোনাৰ 19 ৰ গাড়ী গাড়ীখন কাগজ পাতি এভৰিথিং কৰি 270 দিয়া হৈছে এই গাড়ীখন ডিফাৰেন্স কৰিও দিয়া হ'ব ওকে ফাইনান্সত কিমান দিব লাগিব এখন ফাইনান্স কৰিলে ডাউন পেমেন্টটো আপোনাৰ 90,000 টকা দিব লাগিব 90,000 নতুনত কিমান যায় নতুনত 6 লাখ মান যায় নতুন 6 লাখ টকা আছে এই গাড়ী আৰু ডাউন পেমেন্ট 80-90 দিলে নতুন গাড়ী ওলাই যাব এইখন ওকে এখন নতুন নহয় সেকেন্ড হ্যান্ড নতুন লাভ এটো সেকেন্ড হ্যান্ডত আপোনাৰ হেৰি 2,70,000 কৈছো 90,000 টকা দিলে 80-90 দিলে ডাউন পেমেন্ট ওলাই যাব এসি হয় এখন আছে SST গাড়ী এখন আপোনাৰ 15 গাড়ী হয় কাগজ পাতি এভৰিথিং কৰি এখন গাড়ী সব ধুনীয়া হৈ আছে বৰিছুৰি একো এটা কাম নাই চকা টকা প্ৰায় 70-80% আছে তো গাড়ীখনৰ প্ৰাইসটো ৰাখিছে 2,20,000 টকা ওকে নেক্সট এখন আছে SST এখন গাড়ী চাওক এখন যদি কাগজ পাতি এভৰিথিং বনাই দিব লাগে এখন গাড়ী 180 পৰিব 1,80,000 হয় আৰু যদি যেনকা আছে তেনেকা যদি লয় এখন গাড়ী অনলি 140 দিয়া যাব 140 হয় ওকে তাৰ পাছত এখন আছে কাগজ ফেল মেক্সিমাম এখন গাড়ী কোনবা যদি বিচাৰিছে যে ফুটবেন বনাবৰ কাৰণে কাগজ পাতি সব ওকে নালাগে ন তো এই গাড়ীখন অনলি 80,000 দিয়া হৈ আছে মেক্সিমাম খন অনলি 80 হয় ওকে তাৰ পাছত এখন আছে জিপ এক্সেল গাড়ীখন আপোনাৰ 19 ৰ গাড়ী হয় গাড়ীখন কাগজ পাতি সব এভৰিথিং ওকে আছে গাড়ীটো বিশেষ একো কামো নাই গাড়ীখন যদি কোনবা লবছে এটো অলপ ভাঙা আছে এটো মই চেঞ্জ কৰাই দিম তো এখন গাড়ীৰ প্ৰাইসটো ৰখা হৈছে 160 ওকে তারপর ডিসকাউন্ট এটা পাব ওকে আৰু এখন আছে সুপ্ৰ কোনবা যদি 5 গিয়াৰৰ সুপ্ৰ বিচাৰিছে এই গাড়ীখন আপোনাৰ 19 ৰ গাড়ী হয় তো গাড়ীখনৰ কাগজ পাতি এভৰিথিং কৰি এই গাড়ীৰ বডি চডি বনাই কিনে 280 দিয়া হৈছে গাড়ীখন কোনবা ৰিফাৰেন্স কৰিব খুজিলে ৰিফাৰেন্সও কৰাই দিয়া হ'ব এই গাড়ীখন
আৰু এখন চাওক 407 হ্যাঁ এইখন গাড়ী আপোনাৰ 10 ফুটি বডি হয় হ্যাঁ ইয়াৰ পেলোডটো আছে 3 টন তো এই গাড়ীখনৰ কাগজ পাতি এভৰিথিং কৰি 3.5 লাখত দিয়া হৈছে 3.5 নেগোশিয়েবল তারপর কিবা এটা ডিসকাউন্ট পাবো ওকে তারপর ডিসকাউন্ট পাবো না হয় হয় ওকে তার পাছত কি আছে এখন হচ্ছে চাওক জেনন পিকআপ এই গাড়ীখন আপোনাৰ 2014 গাড়ী হয় গাড়ীখন চাওক চকা টকা প্ৰায় সব 80% আছেই তো গাড়ীখনৰ বিশেষ এটা একো কামো নাই ৰানিং গাড়ী গাড়ীখনৰ মাত্ৰ এটাই প্ৰব্লেম কি হৈছে গাড়ীটোৰ হেডগ্লাছটো ভাঙা আছে সেইটো গাড়ী আমি কোম্পানী চেঞ্জ কৰাই দিম তো এইটো গাড়ী প্ৰাইচটো ৰখা হৈছে 260 এখন চাওক জিপ এক্সেল 18 জিপ এক্সেল হয় একোটা কাম নাই গাড়ীখনৰ সব অকে আছে ৰানিং কাম মাত্ৰ হেডলাইট এটা ভঙা আছে এইটো চেঞ্জ কৰাই দিয়াব কোম্পানীয়ে তো গাড়ীখনৰ কাগজ পাতি এভৰিথিং কৰি এখন গাড়ী 1.5 লাখ টকা দিয়া হৈছে তারপর কিবা এটা ডিসকাউন্ট পাবো নেক্সট আর এখন আছে এসএসটি হ্যাঁ এখন গাড়ী আপোনাৰ 17 গাড়ী হয় তো গাড়ীখন যেনেকা আছে তেনেকা যদি লয় 1 লাখ 20 দিয়া হৈছে এই গাড়ীখন ওকে তার পাছত আৰু এখন আছে জিতু মহেন্দ্ৰ জিতু গাড়ী হয় এই গাড়ীখন আপোনাৰ 18 গাড়ী হয় তো গাড়ীখন কাগজ পাতি এভৰিথিং কৰি 160 দিয়া হৈছে 160 হয় তারপর কিবা এটা ডিসকাউন্ট মিলাই দিয়া হ'ব ওকে তার পাছত আৰু এখন আছে চাওক জিতু এখন আছে এখন আপোনাৰ 18 গাড়ী এখন গাড়ীও আপোনাৰ কাগজ পাতি এভৰিথিং কৰি বডি চডি সব টুকটাক যি কাম আছে কামখিনি কৰাই দিয়া হ'ব এখনৰ প্ৰাইচটো ৰাখিছে 170 ওকে তার পাছত এখন আছে এখন ডাঙৰ গাড়ী 1109 এখন গাড়ী ৰিফাইনেন্স হৈ যাব কিন্তু ডাউন পেমেন্টটো 50% দিব লাগিব কিমান দিব লাগিব ডাউন পেমেন্ট 50% দিব লাগিব দাম কিমান এখন গাড়ী দামটো ৰাখা হৈছে প্ৰাইচটো ৰাখা হৈছে 4.5 লাখ টকা এতিয়া কিমান দিব লাগিব যদি ৰিফাইনেন্স কৰিব বিচাৰিছে এখন গাড়ী দামটো মোটামুটি ডাউন পেমেন্টটো 2 লাখ টকা দিব লাগিব 2 লাখ কোন চনৰ হয় এইটো আপোনাৰ 11 ডিসেম্বৰৰ গাড়ী ওকে 2 লাখ টকা দিলে ওলাই যাব না 2 লাখ টকা দিলে ৰিফাইনেন্স কৰি ওলাই দিয়া হ'ব গাড়ীখন ওকে তার পাছত কি গাড়ী আছে তাৰ পিছত এখন আছে আপোনাৰ 3 হুইলাৰ টেম্পো আছে এই টেম্পোখন হৈছে 2017 গাড়ী হ্যাঁ গাড়ীখনৰ যদি একো বিশেষ কাম নাই হ্যাঁ গাড়ীখনৰ কাগজ পাতি এভৰিথিং উইথ নাম ট্ৰান্সফাৰ কৰাই দিব এই গাড়ীখনৰ দামটো ৰখা হৈছে অনলি 1.5 লাখ 1.5 লাখ হয় কোন চনৰ এইটো 17 লাষ্টৰ গাড়ী ওকে তার পাছত আৰু এখন গাড়ী আছে চাওক টেম্পো BS6ৰ এখন BS6ৰ গাড়ী হয় এখন BS6ৰ এক্সট্ৰা LD হয় টেম্পো তো এখন গাড়ী 20 লাষ্টৰ গাড়ী এই গাড়ীখনৰ কাগজ পাতি এভৰিথিং কৰি 180 ৰাখা হৈছে প্ৰাইচ 180 হয় তাৰপৰ ডিসকাউন্ট এটা পাই যাব ওকে তার পাছত এখন হৈছে আপোনাৰ টেম্পো এখন গাড়ী আপোনাৰ হৈছে 2019ৰ টেম্পো হয় LD বডিটো অলপ ডাঙৰ আছে তো গাড়ীখনৰ কাগজ পাতি এভৰিথিং অকে কৰি এই গাড়ীখনৰ প্ৰাইচটো ৰখা হৈছে 1,60,000 টকা এখন 18 জিতু গাড়ী হয় এইটো যেনেকা তেনেকা যদি লয় 1,10,000 টকাত এই গাড়ীখন দিব পাৰিম 1,10,000 টকা ওকে তার পাছত তাৰপিছত আৰু এখন আছে এছ মেগা এখন গাড়ী কাগজ পাতি কৰি 2,70,000 দিব পাৰিম এই গাড়ীখন কোন ইয়াৰৰ এইটো 18 গাড়ী ফাইনান্স হ'বনে ফাইনান্স হৈ যাব না ওকে আৰু এখন গাড়ী চাওক SEX গাড়ীখন আপোনাৰ 18 গাড়ী হয় SEX গাড়ীখন কমপ্লিট অকে হৈ আছে একো এটা প্ৰব্লেম নাই গাড়ীখন যদি কোন ল'ব বিচাৰিছে 2,80,000 টকা দিব লাগিব তাৰ পৰা কিবা এটা ডিসকাউন্ট পাব ওকে এই গাড়ীখন ডিফাৰেন্স হৈ যাব ওকে তাৰপিছত আৰু এখন আছে জিপ এক্সেল এইখন চাওক এইখন আপোনাৰ 19ৰ জিপ এক্সেল গাড়ীখন সব ধুনীয়া হৈ আছে একো এটা প্ৰব্লেম নাই গাড়ীৰ লৈ যাওঁতে গাড়ী ভাড়া চাড়া মাৰি যাব পাৰিব তো গাড়ীখনৰ প্ৰাইচটো ৰাখা হৈছে 1,70,000 টকা ওকে তাৰপাছত তাৰপিছত আৰু এখন আছে BS4 S গোল্ড এখন 18 S গোল্ড হয় বহুতে বিচাৰিছে S গোল্ড BS4 S গোল্ড লাগে তো এখন কাগজ পাতি এভৰিথিং অকে কৰি 2,80,000 টকা দিয়া হৈছে এখন গাড়ী ৰিফাইনেন্স হৈ যাব ওকে আৰু এখন আছে বলেৰো BS3 বলেৰো 2012 বলেৰো হয় তো বলেৰোখনৰ বডিটো অলপ বেয়া হৈছে বডিটো আমি চেঞ্জ কৰাই দিম আৰু হেডলাইট দিলে লগাই দিম এখনৰ প্ৰাইচটো ৰাখা হৈছে 2.5 লাখ টকা 2.5 লাখ ৰানিং হৈ আছে নে ৰানিং গাড়ী একো এটা প্ৰব্লেম নাই আৰু এখন ধুনীয়া গাড়ী আছে চাওক বহুতে বিচাৰিছে বৰ্তমান মাৰ্কেটত যিটো গাড়ী ভ্যালু বহুত হৈ আছে ভেন এই গাড়ীখনৰ আপোনাৰ BS3 গাড়ী হয় ইঞ্জিন কন্ডিশন টিপটপ হৈ আছে গাড়ী বিশেষ একো এটা কামো নাই গাড়ীখন একেবাৰে কম প্ৰাইচত দিয়া হৈছে এখন যদি কোনোবা ল'ব বিচাৰিছে 1,30,000 টকা কেছ পেমেন্ট দিব লাগিব লৈ যাব পাৰিব এখন 12ৰ গাড়ী 1,30,000 হয় তাৰ এই গাড়ীখনৰ কিন্তু কোনো ডিসকাউন্ট নাথাকিব 1,30,000 টকা ল'ব লাগিব মানে ফাইনাল প্ৰাইস হয় ফাইনাল প্ৰাইস কোৱা হৈছে এটো 1,30,000 ওকে 12ৰ হয় 12ৰ ওকে তো এয়া আছিল আজিৰ ভিডিও VPN মোটৰছৰ পৰা নতুন এটা ভিডিও সোনকালে লগ পাম আৰু এই ভিডিও চোৱাৰ বাবে ধন্যবাদ